এইকেইটা বিশেষ ভুল কৰাৰ কাৰণে বহুতো CTETৰ পৰীক্ষাৰ্থীয়ে বহু কষ্ট কৰি প্ৰিপাৰেচন কৰাৰ পাছতো এটা ভাল স্ক'ৰ কৰিবলৈ সক্ষম নহয়। ভালদৰে ভিডিঅ'টি শেষলৈকে চাব, স্কিপ নকৰিব, কাৰণ ইয়াতে আমি কিছুমান ষ্ট্ৰেটেজি কথা পাতিম, যিকেইটা ষ্ট্ৰেটেজি ফ'ল' কৰি আপুনি ভাল এটা স্ক'ৰ কৰিবলৈ নিশ্চিতভাৱে সক্ষম হ'ব আৰু লগতে আপোনাৰ চাকৰি নিশ্চিত কৰিব পাৰিব। প্ৰথম যিটো ষ্ট্ৰেটেজি হৈছে নাম্বাৰ 1, সেইটো হৈছে CDP। CDP হৈছে কিং বা কুইন হয় সম্পূৰ্ণ CTETৰ ক্ষেত্ৰত। যদি আমি চাওঁ CDP ছেকশ্যনটোৰ লগতে আমাৰ যিবিলাক বেলেগ পেপাৰ আছে প্ৰত্যেকতে আমাৰ আধা নম্বৰ CDP ৰিলেটেড কুৱেশ্যন আহে। সেইকাৰণে যদি আমি CDPটো ভালদৰে ক্লিয়াৰ কৰিছোঁ, কনচেপ্ট ক্লিয়াৰ কৰিছোঁ, থিয়ৰিবিলাক ক্লিয়াৰ কৰিছোঁ, তেন্তে ইয়াতে আমাৰ 60% সমস্যা সমাধান হ'ব। সেইকাৰণে আপোনালোকে ভালদৰে CDP কনচেপ্ট ৱাইজ বুজিবৰ চেষ্টা কৰক। এনেকুৱা নহয় যে মুখস্থ কৰিব, বুজি লৈ ভালকৈ এপ্লিকেশ্যন বেছড যিহেতু কুৱেশ্যন হয়, আপোনালোকে ভালদৰে CDPটো ক্লিয়াৰ যদি কৰিছে, কনচেপ্ট ক্লিয়াৰ কৰিছে, বুজি লৈছে, তেতিয়াহ'লে আপোনালোকে এটা ভাল স্ক'ৰ কৰিবলৈ সক্ষম হ'ব। প্ৰথম ষ্ট্ৰেটেজি। ষ্ট্ৰেটেজি নাম্বাৰ 2 বহুত বেছি ইম্পৰ্টেণ্ট হয়। এইটো ফ'ল' কৰি আপুনি এটা ভাল মাৰ্কছ পাব পাৰিব নিশ্চিতভাৱে। সেয়া হৈছে আপোনালোকে টেগ ৱৰ্ডবিলাক। আমাৰ টেগ ৱৰ্ড দুটা প্ৰকাৰৰ আছে, এটা হৈছে পজিটিভ, এটা হৈছে নিগেটিভ। আপোনালোকে পজিটিভ টেগ ৱৰ্ডবিলাক আৰু নিগেটিভ টেগ ৱৰ্ডবিলাক চিনাক্ত কৰি ল'ব পাৰিব। আপোনালোকে কুৱেশ্যনটো চাই ল'ব যে কুৱেশ্যনটো আপোনালোকৰ পজিটিভ বিচাৰিছে নে নিগেটিভ বিচাৰিছে। যদি পজিটিভ বিচাৰিছে তেতিয়াহ'লে আপোনালোকে নিগেটিভকেইটা আপোনালোকে এলিমিনেট কৰিব, আৰু নিগেটিভ বিচাৰিলে পজিটিভকেইটা এলিমিনেট কৰিব। কুৱেশ্যনটো পঢ়িব, নট দিয়া আছেনে যে বিচাৰিছে কুৱেশ্যনটো আপোনালোকে ভালদৰে চাব। বহুতে ইয়াতে কনফিউজন হয় যে নট দিয়া থাকে, তেওঁলোকে ভালদৰে কুৱেশ্যনটোৱে নপঢ়ে। সেইকাৰণে ভালদৰে চাব কোনটো টেগ ৱৰ্ড আপোনালোকক বিচাৰিছে। এতিয়া পজিটিভ কিৱৰ্ড বুলি ক'লে কোনখিনি পজিটিভ কিৱৰ্ড হ'ব। তো আমি জানোৱেই যে বৰ্তমান সময়ত যিটো আমাৰ টিচিং যিটো প্ৰচেছ হয় সেইটো হৈছে লাৰ্ণাৰ চেণ্টাৰ্ড হয়। আমি সদায় ষ্টুডেণ্টৰ ফালে হৈ কুৱেশ্যনবিলাক আনচাৰ কৰিম। যেনেকৈ আমাৰ কিছুমান কিৱৰ্ড বা একশ্যন ৱৰ্ড আছে, যেনেকৈ আমাৰ এক্টিভ পাৰ্টিচিপেশ্যন। ইয়াতে আমি ষ্টুডেণ্টবিলাকক সদায় এক্টিভ পাৰ্টিচিপেশ্যন বা এক্টিভ পাৰ্টিচিপেটৰ বুলি ভাবিম। ইয়াতে আমাৰ কোনো ধৰণৰ পেছিভ ৱৰ্ড থাকিলে সেইটো আমাৰ নিগেটিভ কিৱৰ্ড হ'ব। এক্টিভ পাৰ্টিচিপেশ্যন হ'ব পাৰে, ক্ৰিটিকেল থিংকিং হ'ব পাৰে, তাৰপিছত আমাৰ কেনেকুৱা হ'ব পাৰে, এক্সপেৰিমেণ্টেল লাৰ্ণিং হ'ব পাৰে, এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিং হ'ব পাৰে, লাৰ্ণিং বাই ডুইং হ'ব পাৰে। এনেকুৱা যেতিয়া ৱৰ্ডবিলাক দেখিব, কলাবৰেটিভ লাৰ্ণিং দেখিব, ৰিয়েল লাইফ এক্সপিৰিয়েঞ্চ দেখিব, এনেকুৱা ধৰণৰ ৱৰ্ডবিলাক যেতিয়া দেখিব তেতিয়া গম পাব যে এইবিলাক হৈছে আমাৰ কিছুমান পজিটিভ কিৱৰ্ড। আৰু যদি আপোনাক পজিটিভ বিচাৰিছে তেতিয়াহ'লে সেইবিলাকৰ ফালে আপোনালোকে উত্তৰটো দিব লাগিব। আৰু কিছুমান ৱৰ্ড আছে যিবিলাক হৈছে নিগেটিভ কিৱৰ্ড। যিবিলাক হৈ ধৰি লওক আমাৰ ৰোড মেমৰাইজেশ্যন। আগতেও মই বাৰে বাৰে কৈছোঁ, য'ত মুখস্থ বিদ্যাৰ কথা আছে, স্ক'ৰ মাৰ্কছ হাই কৰিবৰ কাৰণে য'ত স্ক'ৰিং হাই মাৰ্কছ থাকিব, য'ত কম্পিটিশ্যন থাকিব, য'ত অনলি থাকিব, য'ত অলৱেজ থাকিব, অলৱেজ, অনলি, এনেকুৱাবিলাক যদি ৱৰ্ড দেখিছে লগালগ আপোনালোকে সেই অপশ্যনটো এলিমিনেটে কৰিব পাৰে। অনলি, অলৱেজ, ৰোড মেমৰাইজেশ্যন, পেছিভ লাৰ্ণাৰ, পেছিভ কেতিয়াও নহয়, পেছিভ লাৰ্ণাৰ, পানিছমেণ্ট য'ত আছে, স্ক'ৰিং হাই মাৰ্কছ য'ত আছে, কম্পিটিশ্যন য'ত আছে, এনেকুৱা ধৰণৰ যদি আপোনালোকে টেগ ৱৰ্ড বা কিৱৰ্ডবিলাক দেখিছে সেইটো আপোনালোকে এলিমিনেট কৰিব পাৰে। আপোনালোকৰ কুৱেশ্যনটো চাই, কুৱেশ্যনটো কি বিচাৰিছে, পজিটিভ বিচাৰিছে নে নিগেটিভ বিচাৰিছে সেইটো চাব। বহুত বেছি ইম্পৰ্টেণ্ট হয় চুজিং দ্য ৰাইট কিৱৰ্ড। এইটো হৈছে মেইন ষ্ট্ৰেটেজি। এই ষ্ট্ৰেটেজিটো ফ'ল' কৰি আপুনি বহুত এটা ভাল স্ক'ৰ কৰিবলৈ সক্ষম হ'ব। তো ভালদৰে আপোনালোকে সেইকাৰণে পজিটিভ কিৱৰ্ড কোনবিলাক হ'ব, নিগেটিভ কিৱৰ্ড কোনবিলাক জানি ল'ব। আমি জানো যে NEP হওক, NCF হওক, প্ৰত্যেকে আমাক ষ্টুডেণ্ট চেণ্টাৰ্ড এডুকেশ্যনৰ কথা কৈছে। সেইবিলাক ষ্টুডেণ্টৰ ফালে আমি চবেই চাব লাগিব। লাৰ্ণাৰ চেণ্টাৰ য'ত হয়, এক্টিভ পাৰ্টিচিপেশ্যন য'ত আছে, ৰিয়েল লাইফ এক্সপিৰিয়েঞ্চ য'ত আছে, এক্সপিৰিয়েঞ্চিয়েল লাৰ্ণিং য'ত আছে, লাৰ্ণিং বাই ডুইং, এইবিলাক হৈছে আমাৰ কিছুমান পজিটিভ। আৰু নিগেটিভ অলৰেডি কৈছোঁ, অনলি, ইফ বা অলৱেজ, এনেকুৱা থাকে, নাইবা য'ত আমাৰ মুখস্থ কৰাৰ কথা আছে, কম্পিটিশ্যন কথা আছে, পানিছমেণ্ট আছে, এইবিলাক হ'ব আমাৰ নিগেটিভ। 3 নম্বৰ মেথডটো বহুত বেছি এইটো এটা ইম্পৰ্টেণ্ট হয়, সেইটো হৈছে এলিমিনেশ্যন টেকনিক। মই বাৰে বাৰে আপোনালোকক পঢ়াওঁতে কৈছোঁ যে এলিমিনেশ্যনটো মেথডৰ জৰিয়তে আপুনি বহুত ভালকৈ কুৱেশ্যন আনচাৰখিনি কৰিব পাৰিব আপোনালোকৰ ভুল নোহোৱাকৈ। আমি দেখিব, আপুনি যদি পেপাৰ কৰিছে ইতিমধ্যে, যদি চাইছে পেপাৰবিলাক আগৰ প্ৰিভিয়াছ ইয়েৰৰ, তেতিয়া গম পাইছে দুটা অপশ্যন আমাৰ নহয়েই। আমি গমেই পাই যাম তাতে অনলি থাকিব পাৰে, নাইবা য'ত আমাৰ নট বুলি থাকিব পাৰে, তেনেকুৱা নিচিনাবিলাক দেখিলে আমি লগালগ সেইকেইটা এলিমিনেট কৰিম। যদি পজিটিভ চাই ল'ব আপোনালোকে কুৱেশ্যনটো কি সুধিছে, য়েছ নে ন সুধিছে, সেইটো অনুসৰি আপোনালোকে দুটা আপোনাৰ অপশ্যন একেবাৰে নহয়, প্ৰত্যেকটো কুৱেশ্যন দেখিব দুটা অপশ্যন একেবাৰে নহয়। আৰু কনফিউজ হ'ব আপুনি দুটা অপশ্যনৰ মাজত, সেইটোৱে হ'ব। দুটা অপশ্যনৰ মাজতো আপুনি চাব যে চবতকৈ এপ্ৰপ্ৰিয়েট ওৱান কোনটো, এটাতো আপুনি এলিমিনেশ্যন মেথড প্ৰয়োগ কৰিব, যিটো নহয় প্ৰথমতে আপুনি ষ্ট্ৰাইক আউট কৰিয়ে দিব যে এইটো নট আছে, নহয়, অলৱেজ আছে বা অনলি আছে, এনেকুৱাবিলাক আপোনালোকে কাটি যাব। কাটি যোৱাৰ পিছত দেখিলে যে অলপ দুটা আপোনাৰ অপশ্যন ৰৈছেগৈ, এই দুটাৰ মাজত মই কনফিউজ আছোঁ। তো কনফিউজ থকাৰ পিছত আকৌ চাব যে ইয়াতকৈ মষ্ট এপ্ৰপ্ৰিয়েটটো কোনটো হ'ব।
কেনেকৈ গম পাব এপ্ৰপ্ৰিয়েটটো সদায় ষ্টুডেণ্টৰ ফালে চাব ষ্টুডেণ্টে কেনেকুৱাকৈ বিচাৰিব আপুনি যদি নিজে ষ্টুডেণ্ট হয় নিজকে চাব যে মই কেনেকুৱা ধৰণৰ হ'লে ভাল পাম মই ষ্টুডেণ্ট হিচাপে কেনেকুৱা টিচাৰে কেনেকুৱা কৰিলে ভাল পাম তেনেকৈ নিজৰ ফালে চাই নিজকে এবাৰ ষ্টুডেণ্ট বুলি ভাবিব নিজকে এবাৰ টিচাৰ বুলি ভাবিব মই আগতেও কৈছোঁ তো নিজকে এবাৰ ষ্টুডেণ্ট বুলি ভাবিব এবাৰ টিচাৰ বুলি ভাবি লৈ বৰ্তমান যিটো এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিং হয় তেনেকুৱা ক্ষেত্ৰত যদি যিটো আমাৰ NCF বা আমাৰ NEP যিটো ফ'ল' কৰিছে সেই তেনেকুৱা ধৰণত গৈ আপুনি এলিমিনেশ্যন মেথডটো প্ৰয়োগ কৰিব তেতিয়া আপোনাৰ ৰাইট আনচাৰটো ওলাই আহিব এইটো হৈছে আমাৰ 3 নম্বৰ মেথড আটাইতকৈ ইম্পৰ্টেণ্ট হয় দুটা কিৱৰ্ড হৈছে এটা হৈছে আমাৰ এলিমিনেশ্যন মেথড আৰু এটা ইম্পৰ্টেণ্ট হৈছে 4 নম্বৰ যিটো ষ্ট্ৰেটেজি হৈছে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন এইটো বহুতেই বেছি ইম্পৰ্টেণ্ট হয় যদি আপুনি বহুত পুৰণা নহয় যিটো মেথড আমাৰ পেটাৰ্ণটো চেঞ্জ হৈছে যদি আপুনি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ কৰিছে দেখিব যে কুৱেশ্যনবিলাক ৰিপিট নহ'লেও কিন্তু কনচেপ্টবিলাক বাৰে বাৰে ৰিপিট হয় ৰিপিটেড কনচেপ্ট হয় যেতিয়া আপুনি দেখিছে সেই কুৱেশ্যনটো কি কাৰণে এই কুৱেশ্যনৰ আনচাৰটো হোৱা নাই আৰু কি কাৰণে হৈছে আপুনি এইটো নহয় যে অকল কুৱেশ্যনখিনি চালে আৰু মুখস্থ কৰিলে এনেকুৱা লিখি গ'ল এইটোৱে শুদ্ধ এইটোৱে মুখস্থ এনেকুৱা নহয় এই কুৱেশ্যনটোৰ অপশ্যন এইবিলাক কিয় হোৱা নাই আৰু এইটো অপশ্যন কিয় হৈছে যদি ভালদৰে চাইছে যদি আপোনালোকে নিজেই জনা নাই তেতিয়াহ'লে আপোনালোকে গুগলৰ সহায় ল'ব পাৰে বা অন্য কাৰোবাৰ সহায় ল'ব পাৰে লগৰ লগত গ্ৰুপ লাৰ্ণিং কৰিব পাৰে কৰি দেখিলে যে এইটো এই কাৰণে হোৱা নাই আৰু এইটো লজিকেলি যদি কুৱেশ্যনটো আপুনি এনালাইচিছ কৰিছে তাৰ কনচেপ্টটো কি হৈছে লৈছে তেতিয়াহ'লে আপুনি নিশ্চিতভাৱে এটা ভাল স্ক'ৰ কৰিব পাৰিব আৰু আপোনালোকে অকল যিখন পেপাৰ আছে যিহেতু লেংগুৱেজ পেপাৰখন এক্সট্ৰাকৈ থাকে লেংগুৱেজৰ লগতে আপোনালোকে যিবিলাক আমাৰ যিমান প্ৰিভিয়াছ ইয়েৰ পেপাৰ আছে এটলিষ্ট 5-6 ইয়েৰ্ছ বহুত বেছি নোৱাৰিলেও 5-6 বছৰৰ যদি আপোনালোকে প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ ছল্ভ কৰিছে দেখিছে যে কুৱেশ্যনবিলাক ৰিপিট নহ'লেও কনচেপ্টবিলাক যদি ৰিপিট হয় সেইকাৰণে ভালদৰে সেইখিনি কনচেপ্টটো চাব লগতে আপোনালোকে কুৱেশ্যনবিলাক কি কাৰণে হৈছে কি কাৰণে নাই হোৱা দুইটাই এনালাইচিছ কৰিব এনালাইচিছ কৰি আপোনালোকে ভালদৰে পঢ়িব আপোনালোকৰ যেতিয়া আণ্ডাৰষ্টেণ্ডিং আপোনাৰ লেভেলটো বাঢ়ি যাব তেতিয়াহ'লে অট'মেটিকেলি আপোনালোকে লাহে লাহে দেখিব যে আপোনালোকে সেই বিষয়টো এক্সপাৰ্ট হৈ আহিছে সেইটো হৈছে আমাৰ 4 নম্বৰ ষ্ট্ৰেটেজি নেক্সট যিটো কথা অলপ কওঁ লেংগুৱেজ পেপাৰখনৰ সদায় যেতিয়া কুৱেশ্যন আনচাৰ কৰিব সদায় কি কৰিব লাৰ্ণাৰ চেণ্টাৰ্ড হৈ আনচাৰবিলাক দিবলৈ ট্ৰাই কৰিব এইটো আগতেও কৈছোঁ লাৰ্ণাৰ চেণ্টাৰ্ড হৈ আনচাৰটো দিব য'ত আপোনালোকে কোনবিলাক বিষয় চাব কনষ্ট্ৰাক্টিভিজিম এইবিলাক আপোনালোকে চাব ভালদৰে তাৰপিছত এনালজি চাব অপশ্যন আহে আৰু এটা বিষয় আছে ইংলিছৰ ক্ষেত্ৰত পাৰ্টছ অফ স্পীচ এইকেইটা ভালদৰে চাব পাৰ্টছ অফ স্পীচ কোনটো কি হয় এটা দি দিব আপোনালোকক চেণ্টেঞ্চ এটা দিব যে এই ৱৰ্ডটো কোনটো পাৰ্টছ অফ স্পীচ হয় এইটো ভালদৰে আপোনালোকে চাব আৰু লগতে আপোনালোকে কিছুমান টিচিং মেথড যিহেতু আছে টিচিং মেথডবিলাক ভালদৰে চাব আৰু এটা ইম্পৰ্টেণ্ট কথা মই অলৰেডি আগতেও কৈছোঁ তথাপিও যিসকলে আগতে ভিডিঅ' চোৱা নাই তেওঁলোকৰ কাৰণে কৈ দিছোঁ লেংগুৱেজ 1 আৰু লেংগুৱেজ 2 যিসকলৰ লেংগুৱেজ 1 আছামিজ আছে মই আগতেও কৈছোঁ বাৰে বাৰে বহুত বেছি ইম্পৰ্টেণ্ট এই কথাটো ভালদৰে মন দি শুনিব কিছুমানে এনেকুৱা হয় অসমীয়া ভালদৰে বুজি নাপায় তেওঁলোকে অসমীয়া কিন্তু ইংলিছটো বুজি পায় কিছুমান এনেকুৱা আছে ইংলিছ ভালদৰে বুজি নাপায় অসমীয়াটো বুজি পায় সেইকাৰণে লেংগুৱেজ 1ৰ কিছুমান কুৱেশ্যন তেওঁলোকে বুজি নাপাওঁ বুলি মোক বহুতে কৈছে এতিয়া কথাটো হ'ল কি লেংগুৱেজ 1ত দেখি নহয় আপুনি যদি লেংগুৱেজত আপোনাৰ আছামিজ তেতিয়াহ'লে তললৈ আহিব আপুনি দেখিব নহয় তললৈ লেংগুৱেজ 1 ছেম পেপাৰ ছেম লেংগুৱেজ হ'ব লাগিব লেংগুৱেজ 1 যদি আছামিজ আছে লেংগুৱেজ 1 যিসকলৰ ইংলিছ আছে সেই লেংগুৱেজ 1 আছামিজৰ ট্ৰান্সলেশ্যনেই থাকে লেংগুৱেজ 1ত লেংগুৱেজ 1ৰ কথা কৈছোঁ দেই কিছুমানে মানে লেংগুৱেজ 1 ইংলিছো লয়তো তেওঁলোকৰ কাৰণে যদি তেওঁলোকে চাইছে ইংলিছটোৰ যিটো আমাৰ ট্ৰান্সলেশ্যন সেইটো লেংগুৱেজ 1 অসমীয়াখিনি একেই থাকে হ'লেও আপোনালোকে কনফাৰ্ম কৰিব এইটোতো থাকেই বাৰু তথাপিও আপোনালোকে এবাৰ কনফাৰ্ম কৰি চাব যে এটা কুৱেশ্যন পঢ়িলেতো গমেই পাব যে লেংগুৱেজ 1ৰ আছামিজটোৰ লগত লেংগুৱেজ 1 ইংলিছৰ ট্ৰান্সলেশ্যনে হয় নে নহয় এনেও হয়ে বাৰু তথাপিও আপোনালোকে এবাৰ চাই ল'ব তাৰপিছত দেখিব যে এইটো আপোনালোকে বুজি পোৱা নাই তাৰ টাৰ্মছ এটা বিশেষ টাৰ্মছ এটা তেতিয়াহ'লে আপোনালোকে গৈ পিনে সেই ইংলিছৰ টাৰ্মছটো গৈ পিনে অসমীয়াৰ লগত মিলাই চাব নহ'লে অসমীয়া যদি যিসকলে অসমীয়া থাকে তেওঁলোকে বুজি নাপালে ইংলিছ টাৰ্মছটো চাব পাৰে সেইটো হ'ল বহুত বেছি ইম্পৰ্টেণ্ট হয় ঠিক তেনেকৈ লেংগুৱেজ 2ৰ ক্ষেত্ৰতো একেই তাৰ ভাইচ ভাৰ্চা হ'ব যেনেকৈ লেংগুৱেজ 2 যিসকলৰ ইংলিছ আছে তেওঁলোকে কিছুমান ইংলিছৰ টাৰ্মছ বুজি পোৱা নাই তেওঁলোকে গৈ অসমীয়া লেংগুৱেজ 2টো পঢ়ি চাব পাৰে তাতে তেওঁলোকে সেইখিনি ভালদৰে বুজিবলৈ সক্ষম হ'ব আৰু ইজিলি তেওঁলোকে ধৰিলে ক'ৰবাত কনফিউজন আছে যদিও মানে তেওঁলোকে সেইটো কুৱেশ্যন আনচাৰ কৰিব পাৰিব খালি টাইমবিলাক কনজিউম নকৰিব বহুত বেছি ইম্পৰ্টেণ্ট হয় টাইম মেনেজমেণ্টটো টাইমটো বেছিকৈ আপোনালোকে নোখোৱাকৈ প্ৰশ্নবিলাক কৰিবলৈ ট্ৰাই কৰিব নেক্সট ষ্ট্ৰেটেজিটো হৈছে টাইম মেনেজমেণ্ট বহুত বেছি ইম্পৰ্টেণ্ট হয় টাইম মেনেজমেণ্ট যিটো বিষয় এই কথাটো আমি বহুতে ইগন'ৰ কৰোঁ যিহেতু কুৱেশ্যনবিলাক আপোনালোকে দেখিছে যে লাষ্ট কেইটামান ইয়েৰ পৰা মানে আমাৰ কুৱেশ্যনবিলাক এনেকুৱা ডাইৰেক্ট কুৱেশ্যন নহয় কুৱেশ্যনখিনি আগত বহুত কিবা কিবি এইখিনি দি দিয়ে আমুক এজন ছাত্ৰ আমুক শ্ৰেণীৰ ছাত্ৰ আমুক এগৰাকী শিক্ষক এনেকৈ বহুত দীঘলীয়াকৈ দি দিয়ে আৰু শেষত অকল কুৱেশ্যনটো সোধে আপোনালোকে এনেকুৱাও কৰিব পাৰে এইটো নকওঁ যে এনেকুৱাই কৰিব তথাপি কুৱেশ্যনটো পঢ়িব কিন্তু যদি আপোনালোকে এনেকুৱা হয় টাইম মেনেজমেণ্ট কৰোঁতে দিগদাৰ হৈছে অসুবিধা হৈছে
তেতিয়াহ'লে আপোনালোকে চাব যে লাষ্টতে আচলতে আনচাৰটো ওলাই থাকে, লাষ্টৰ যিটো পেৰাগ্ৰাফ হয় সেইটোহে আচলতে কুৱেশ্যন। আপোনালোকে যদি টাইম কেনেবাকৈ আপোনালোক কম হৈছে তেতিয়াহে কৰিব, এইটো এটা ভাল প্ৰপাৰ মেথড নহয়। ষ্টিল মই কৈছোঁ, যিসকলে ভাবিছে টাইমটো নাই হোৱা বা যিসকলে অলপ ভালদৰে ষ্টাডি কৰি গৈছে, যিহেতু বহুত কনচেপ্ট ক্লিয়াৰ আছে, তেওঁলোকে ভাবিছে যে মোৰ পাৰিম, তেনেকুৱা তেওঁলোকে কৰিব পাৰে এইটো কাম, যে লাষ্টৰ যিটো চেণ্টেন্স বা লাষ্টৰ চেণ্টেন্সটো পঢ়িলে গমেই পাব এইটো কুৱেশ্যন কি বিচাৰিছে। তেনেকৈও কৰিব পাৰে যদি আপোনালোকে টাইমটো বচাব বিচাৰিছে। এইটো ৰেকমেণ্ডেড নহয়, মই কৈছোঁ আৰু মোৰ ফালৰ পৰা, কিন্তু আপোনালোকে কুৱেশ্যনটো ভালদৰে পঢ়িব। পঢ়াটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। কেতিয়াবা কুৱেশ্যনটোৱে আমাৰ বহুত কনফিউজিং কৰে, কিন্তু লাষ্টতে আচলতে আমাৰ কুৱেশ্যনটোৰ আনচাৰ লাষ্টৰ শাৰীহে থাকে। লাষ্টৰ শাৰীটোতহে সোধে যে এইটো আমুক মানেনো কি। আগৰখিনি বহুত দীঘলৈকে আমাক দি দিয়ে, তো সেইখিনি ইমান ইম্পৰ্টেণ্ট নহয়, যদিও আপোনালোকে ভালদৰে কুৱেশ্যনটো পঢ়িব। এইটো এটা কওঁ যে মই যদিও কৈছোঁ যে আপোনালোকে এনেকুৱা কৰিব, কিন্তু কুৱেশ্যনটো ভালদৰে পঢ়াটো বহুত বেছি ইম্পৰ্টেণ্ট। যদি আপোনালোকে কেনেবাকৈ ইংলিছৰ কুৱেশ্যনটো বুজি পোৱা নাই, হিন্দী কুৱেশ্যনটো চাই ল'ব পাৰে। যিসকলে ইংলিছত তেওঁলোকে মিডিয়ামত পৰীক্ষা দিব, তেওঁলোকে ইংলিছৰ কুৱেশ্যনটো বুজি নাপালে হিন্দীটো চাই ল'ব পাৰে, তেতিয়া তেওঁলোকৰ কিছু ক্ষেত্ৰত মানে বহুতখিনি সুবিধা হ'ব। টাইম মেনেজমেণ্টটো কৰিব। ইয়াতে যিহেতু আপোনালোকৰ গম পায় নিগেটিভ মাৰ্কিং নাই, মষ্ট ইম্পৰ্টেণ্ট থিং যে নিগেটিভ মাৰ্কিং নাই, আটাইতকৈ ভাল এডভান্টেজ হৈছে আপোনালোকৰ কাৰণে। সেইকাৰণে আপোনালোকে কোনো এটা যাতে কুৱেশ্যন থৈ নাহে, সেইটো বহুত বেছি গুৰুত্ব দিব। যেতিয়া দেখিব যে আপোনালোকৰ টাইমটো লাষ্টৰ ফালে হোৱা নাই, এইটো এটা মানে আপোনালোকৰ বুদ্ধি নিচিনা হ'ব, কিন্তু এইটো নহয় টাইমটো হোৱাগৈ নাই, কি কৰিম, কিছুমানে ভয় খাব পাৰে, নহ'বগৈ নেকি। কেতিয়াও আপোনালোকে এৰি থৈ নাহিব। যদি ভালদৰে পঢ়িবলৈ হোৱাও নাই, আপোনালোকে ঠিক কৰি থৈ আহিব, কাৰণ তাতে হ'লেও আপুনি নম্বৰ কিবা এটা হ'লেও কিবা পাব, কাৰণ এতিয়া যিটো নিগেটিভ মাৰ্কিং নাই, কোনো ৰিস্কৰ কথা নাই। আপোনালোকে সম্পূৰ্ণ পেপাৰখনেই আপোনালোকে কৰিবলৈ ট্ৰাই কৰিব, টাইম মেনেজমেণ্ট কৰিব। বহুত ইম্পৰ্টেণ্ট হয় টাইম মেনেজমেণ্টটো, যিহেতু কুৱেশ্যন পেপাৰখন বহুত দীঘল আহে, কেইবাটাও ছেকশ্যন থাকে, আকৌ আপোনালোকৰ মেথডৰ কিখন আমাৰ লেংগুৱেজৰ পেপাৰখনো এক্সট্ৰা হয়। তো সেইকাৰণে ভালদৰে গোটেইখিনি কথা চাব। এই কথাখিনি চালে মই ভাবোঁ আপোনালোকে এটা ভাল স্ক'ৰ কৰিবলৈ সক্ষম হ'ব, আৰু সকলোৱে ভালদৰে পৰীক্ষা দিব। আপোনালোকে ভালদৰে নিজৰ জেগাবিলাক চাই ল'ব, নিজৰ ৰোল নাম্বাৰ এইবিলাক লিখোঁতে সাৱধান হ'ব। এইখিনি কথা সকলোৱে জানে, তথাপিও কৈছোঁ। অল দ্য বেষ্ট টু এভৰিৱান। ভালদৰে আপোনালোকে প্ৰিপেৰেশ্যন চলাই যাওক, এতিয়াও সময় আছে। ৰিভিজন দিয়ক। মই এইখিনি কথা কোৱা নাই ৰিভিজন দিব লাগে, কি কৰিব লাগে, আপোনালোকে অলৰেডি জানে। ৰিভিজন ভালদৰে দিয়ক, আৰু যিবিলাক কনচেপ্ট যদি জনা নাই, যিবিলাক ভাবিছে যে ৰিপিট হৈছে, এইখিনি মই জনা নাই, সেইখিনি এবাৰ চাই ল'ব। আৰু বেছি এতিয়া নতুন বস্তু পঢ়ি থকাতকৈ যিমান পাৰে আপোনালোকে মক টেষ্টবিলাক দিবলৈ ট্ৰাই কৰক। যিমান আমাৰ গুগলত আপোনালোকে বেলেগ বেলেগ ছাইটত বা তেনেকুৱা আপোনালোকে পাই যাব মক টেষ্টবিলাক। যিমানেই মক টেষ্ট দিব, টাইম মেনেজমেণ্টটো গম পাব, আৰু লগতে আপোনালোকৰ কোনখিনিত কনফিউজনটো আছে, দুটা অপশ্যনৰ মাজত আমাৰ যিটো খেলি মেলি লাগে, তো সেইটো আপোনালোকে ভালদৰে শিকি ল'ব পাৰিব। তো এইখিনিয়ে আছিল আপোনালোকৰ কাৰণে আজি কিছুমান ষ্ট্ৰেটেজি, যিকেইটা ফ'ল' কৰিলে মই ভাবোঁ নিশ্চিতভাৱে আপোনালোকে এটা ভাল মাৰ্কছ পাবলৈ সক্ষম হ'ব। তো আজিলৈ ইমানেই। যদি এইখিনিলৈকে ভিডিঅ'টো চাইছে, থেংক ইউ ভেৰি মাছ, আৰু লগতে আপোনাৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব। থেংক ইউ।